আকুলতাই ব্যাকুল করা মৌনতার গর্ভত আমার সময়ে ধপধপায়, আমার সেই পাখিত সাৰ পায় অনন্ত ব্রহ্মাণ্ডৰ প্রাচীন স্বপ্নই। সত্যৰ সেই আদিম নিমখৰ খনিত গলি যায় সংজ্ঞাবোৰ, ফালি চিৰি উৰি যায় সকলো দুখৰ বুৰঞ্জী, সকলো শাস্ত্ৰৰ নীতি। আৰু ক'ত নিৰুদ্দেশ হৈ যায় আমি পঢ়ি থকা ব্যাকৰণৰ কাল? অহৰহ পৃথিৱী ঘূৰি থকাৰ দৰেই আমিও যে ঘটি থকা একেটা ঘটনা। সত্য এক সংগীত, সত্য এফাকি কবিতা, সত্য এটুপি চকুলো। সত্য কি বিৰাট শূন্য, সত্য কি ভীষণ তৃষ্ণা, সত্য কি গভীৰ প্ৰেম। এই এটা বিন্দু, এটা মুহূৰ্ত, এই যে পোহৰো লুকাই যায় লাজৰ মাজত, চকু মুদি দেখো চৌপাশে ছিটিকি পৰে সুগন্ধি ফুলৰ ৰেণুবোৰ। অদৃশ্য অচেতন হৈ হেৰাই যায় সন্মুখৰ সকলো ছবি, হাৰে থাকো মাথো তুমি মই আৰু আমাৰ পৃথিৱী।